নগদ শিক্ষামন্ত্রী ডক্টর রনোজ পেগু জনজাতিৰ জিৰণি গৃহ উদ্বোধন শিক্ষামন্ত্রী রনোজ পেগুৰ আনন্দৰাম ঢেকিয়াল ফুকন মহাবিদ্যালয়ৰ সমীপতে আছে জিৰণি ঘৰটো উদ্বোধনী অনুষ্ঠানত উপস্থিত অসম জাতীয় সংঘৰ উপদেষ্টা কাষতে ইয়াত ঐতিহাসিকভাৱে জনজাতি জিৰণি ঘৰ এটা আছিল পুৰণি তেতিয়া অসম টাইপ ভঙাচিঙা ঘৰ এটা আছিল ময়ো মাজে মাজে তেতিয়া সেই ঘৰটোত আহিছিলোঁ জিৰণি লৈছিলোঁ আৰু তাৰ ঠাইত এতিয়া সুদৃশ্য এই এটা আধুনিক তিনিমহলীয়া ভৱন প্ৰায় 2 কোটি টকা ব্যয় সাপেক্ষে জনজাতি পৰিক্ৰমা বিভাগৰ পৰা নিৰ্মাণ কৰিছে মই নগাঁওবাসী ৰাইজক শুভেচ্ছা জনাইছোঁ গুৰুত্বপূৰ্ণ কথাটো হ'ল এই ভৱনটো অসম চৰকাৰৰ যি নিজস্ব পুঁজি ৰাজহৰ পুঁজি এছঅপিডিৰ অধীনত আমাক যি ইনফ্ৰাষ্ট্ৰাকচাৰ গ্ৰান্ট আছিলে তাৰ অধীনত নিৰ্মাণ কৰা হৈছে গতিকে মই মাননীয় মুখ্যমন্ত্ৰীক ধন্যবাদ জনাইছোঁ আৰু আমি এতিয়া প্ৰত্যেকখন জিলা সদৰ আৰু মহকুমা সদৰত 1 কোটিকে ট্ৰাইবেল ৰেষ্ট হাউচ নিৰ্মাণ কৰিম নিশ্চিতভাৱে আৰু আমি হোষ্টেলো নিৰ্মাণ কৰিছোঁ